ৰবাব ৰঙী বুকুৰ পথাৰত ভাটৌ ৰঙী সপোন। তই দ পথাৰৰ গৰখীয়া বাঁহীৰ উদাসী মাত এটা হৈ কিয় যায় আহো আঘোণৰ ৰবাব ৰবাব দুপৰীয়াবোৰত গধুৰ গৰমৰ উশাহ। তোৰ বাবেই শাওণৰ গাজনি ধুমুহা নেওচি সেউজীয়া সপোনবোৰ সিঁচিছিলো, চব হালধীয়া এতিয়া। নিতাল মাৰি শুব সিহঁত বছৰ জুৰি ভঁৰালত, এজেৰুৱা বৰণ লোৱা কিংখাপ বৰণীয়া সপোন এটাৰ দৰে নিতাল মাৰি মোক সৰা দিব সেউজীয়া সপোন এটা সাৱটি। তই কিয় যায় আহো প্ৰতিটো ৰাতি এসোটা চকু পানী হৈ জোনৰ। বুকুৰ পলসত গজা শেৱালি জোপাৰ ফুলৰ পাহিত কিয় সৰি পৰা নীৰৱতা সাৱটি। মোৰ কাকিনিতা মনৰ আগ যেন দুখৰ আগ বাটত বহি দূৰত জোন হৈ উমলহি কিয় হালধীয়া জোনাকৰ হাঁহি এটালৈ। চব হালধীয়া, হালধীয়া পথাৰ, হালধীয়া জোনাক, হালধীয়া ৰবাব, হালধীয়া মৌ সৰা ধানৰ থোক। বেঙেনা বুলিয়া কেৱল মোৰ সপোন, আৰু বুকুত এপথাৰ এজেৰুৱা শোক। তথাপিও মই বাট যাওঁ, কিয় জান? শাওণৰ কলীয়া ডাৱৰেহে নমাই বোকামাটিৰ পথাৰলৈ এসাগৰ ভাটৌ ৰঙী সপোন। কবিতাৰ ৰচনা আৰু পাঠ আছিল বিনয় কৃষ্ণ তামুলী।